हेलो फ्रेंड्स কি খবৰ আশা কৰো সকলোৱে ভালে হেমলতা বৰুৱাস লাইফষ্টাইল চেনেলটোতে মই আপোনালোকক সকলোকে স্বাগতম জনাইছো আৰু এয়া দেখিছেনে এখিনি কি হয় গম পাইছে আপোনালোকে এয়া হৈছে ভেদাইলতা এয়া ভেদাইলতা আৰু ইফালে মই লৈছো নৰসিংহ তাৰ পিছতে আৰু লম মান ধনিয়া তাৰ পিছতে এইখিনি মই বনাম এটা বস্তুৰ লগত আৰু কিহৰ লগত বনাম আপোনালোকক দেখাই আছো এইখিনি মই এতিয়া ভালকৈ ধুই লম এতিয়া এই মিক্সিটো মই খুন্দি লম এইখিনি আৰু ইয়া দিছো ৰসুন কেফুটামান তাৰ পিছত এই ভেদাইলতা আৰু নৰসিংহ পাতখিনি মই ইয়াতে দি দিম আৰু এইখিনি মই পিছি লম ধনিয়া দুখিলামান দি দিলো ইয়াত তুমি ফটো মাৰিবা এইখিনি হৈ গ'ল মই এনেকৈ পেষ্ট কৰি ল'লোঁ আৰু এই নৰসিংহ ভেদাইলতাখিনি মই বনাম মাছৰ কণীৰ লগত আপোনালোকে খায়নে বাৰু আৰু মই আজি কেনেকৈ বনাওঁ আপোনালোকক সেয়াই দেখাম এই মাছৰ কণীখিনি লগত সানিম লগতে দিম বেচন আৰু কেনেকৈ দিম আপোনালোকক সেইটো দেখাইছোঁ বাৰু এইখিনি কণী আৰু এইখিনি কণী মই এনেকৈ হাতেৰে সানি ল'ম হাতেৰে এনেকৈ ভাঙি লৈ তাৰ পিছত দিম এইখিনি ভেদাইলতাৰ পেষ্টখিনি ইমান দম নহয় একদম কৰি দিলাচোন কেনেকৈ কমাম গোটেই কণীখিনি উঠি যাব বেচনটো দিমেই আৰু এইখিনি আছে ন এওঁ মানে একদম জোখ নোহোৱাকৈ পুৰা পানী ঢালি দিলে দেই এতিয়া মই মিলাব লাগিব ইয়াত মই পানী অকণমান দি মানে এইখিনি এনেকৈ ভাঙি ল'লোঁ এতিয়া ভাঙি লোৱাৰ পিছত ইয়াত মই দিম এইখিনি দেখাইছোঁ এয়া ভেদাইলতা নৰসিংহ আৰু কি আছিলে ৰচুন তাৰপিছতে আছিলে মান ধনিয়া একেলগতে পিচি লৈ এতিয়া মই এইখিনি ইয়াত দি দিম কিয়নো এইখিনি ঔষধি গুণ থকা পাচলি হয় আমি এনেকৈ বনাই খাব পাৰোঁ আৰু ল'ৰাকো খুৱাব পাৰোঁ মই ইয়াত জলকীয়া নিদিওঁ কাৰণ ইহঁতে খাব নোৱাৰিব কাৰণ জ্বলা বেছি দিলে মানে ইহঁতে খাবলৈ অলপ দিগদাৰ হয় সেইবাবে আৰু এইখিনি মই গোটেইখিনি এইখিনি ইয়াত ঢালি দিছোঁ এয়া এইখিনি ইয়াত মই এনেকৈ সানি ল'লোঁ এয়া ইয়াত দিছোঁ এতিয়া মই হালধি সোৱাদ অনুযায়ী বেছি নিদিব ইয়াৰ পৰিমাণটো চাই ল'ব আপোনালোকে কিমানটো আপোনালোকৰ জোখত হালধি লাগে বেছি দিলেও হালধি গোন্ধটো থাকি যায় এতিয়া দিম মই অকণমান জিৰা গুড়ি অকণমান দিছোঁ এয়া ধনিয়া গুড়ি এয়া অকণমান দিছোঁ মই গৰম মছলা বেছি দিয়া নাই আৰু এইখিনি মই সানিম এতিয়া আপোনালোকে জলকীয়া দিওঁ বুলি ক'লে লগতে দি দিব পাৰে মই কিন্তু দিয়া নাই আপোনালোকে চাটনি বনাইও লগত খাব পাৰে পকৰি চাটনিৰ লগতহে বিশেষকৈ ভাল লাগে খাই মই আৰু এই বেচনখিনি মই অলপ পানীত এনেদৰে ঘুলি লৈছোঁ এখন হাতে কেমেৰাটো লৈ আছোঁ কাৰণে অলপ দিগদাৰ হৈছে আপোনালোকে এনেদৰে ঘুলি নলৈ গুড়াকেও দিব পাৰে বেচনখিনি এনেদৰে ইয়াত সানি ল'ব পাৰে আৰু এইখিনি মই বেচন দি দিম এইটো মই বনাইছোঁ পকৰি
মিহলি কৰিবলৈ অলপ দিগদাৰ হৈছিলে সেইবাবে মই এতিয়া হাতেৰে ভালদৰে এনেকৈ সানি লৈছোঁ একেবাৰে শেষত দিম মই নিমখ এয়া দিম মই এতিয়া নিমখ সোৱাদ অনুযায়ী আৰু এইফালে মই কাটি ৰাখিছিলোঁ মিহিকৈ পিঁয়াজ এতিয়া মই ইয়াতে দি দিম পিঁয়াজখিনি কাৰণ পকৰীত পিঁয়াজ নহ'লে খাই ভাল নালাগে এইখিনি মই এতিয়া এনেকৈ হাতেৰে এনেদৰে সানি দিছোঁ আৰু এইফালে মই কেৰাহীত তেল দি ৰাখি থৈছোঁ গৰম হৈ আছে কেৱল এতিয়া তেলত দিব লাগে পকৰীখিনি আৰু আগলৈ দেখুৱাই আছোঁ বাৰু এতিয়া মই চামুচেৰে এনেকৈ এটা এটাকৈ পকৰী দি যাম তেলত এয়া অলপ অলপ ৰঙচুৱা হৈছে এনেদৰে মাজে মাজে লুটিয়াই থাকিব অলপ সিজালৈকে এনেদৰে 2-3 মিনিটমান মানে সিজোৱাৰ পিছত আপোনালোকে লাহেকৈ এনেকৈ কাঢ়ি দিব পাৰে এইখিনি সিজিছে লাহেৰে এতিয়া মই এইখিনি কাঢ়ি দিছোঁ আৰু এইফালে মোৰ পকৰী ৰেডি মাছৰ কণী আপোনালোকে এনেদৰে বনাই খাবচোন আৰু জনাব কেনেকুৱা পালে খোৱা কোন মানুহ আৰু এইফালে আমাৰ পকৰী ৰেডি আৰু এইফালে আমাৰ চাহ আৰু হুন মানুহ হৰলিক্স আৰু আমাৰ লাডু মানুহ কাৰণে চাহ পানী বুঢ়া মানুহ হয় আৰু এইফালে আমি লৈছোঁ অলপ মিঠা ড্ৰাই কেক লৈছোঁ আৰু এতিয়া আমি সকলোৱে সন্ধিয়াটো উপভোগ কৰিম ধুনীয়াকৈ যিহেতু আজি ডাৱৰীয়া বতৰ সেইবাবে ভাবিলোঁ কিবা এটা স্পেচিয়েল বনাওঁ বুলি আৰু ফ্ৰিজতে মাছৰ কণীখিনি আছিলে সেইবাবে এওঁৱে ক'লে বনাবলৈ খোৱা খাবলৈ কেনেকুৱা হৈছে কৈ দিয়া টেষ্টি কৈ দিয়া টেষ্টি बाय कर दिया अरे जीवा हम सब्जी बनी है और आपने बाय बाय बाय